নমস্কাৰ। আজি আচলতে মোৰ ভিডিঅ'টো অলপমান ব্যতিক্ৰম হ'বলৈ যায় আছে। আচলতে সাধাৰণতে মই যি ভিডিঅ' বনাওঁ তেনেকুৱা নহ'ব। আজি আচলতে এনেকুৱা এটা অনুষ্ঠানত আছোঁ, সাধাৰণতে তাত মৌনো থাকিব লাগে, কিন্তু মোৰ ইউটিউব চেনেল চলাবলৈ হ'লেতো মৌনো থাকিলে নহ'ব, ক'ব লাগিব যে ভগৱান দায়দক নধৰিব। আৰু আচলতে আজি একাদশী হয়, প্ৰতি মাহে একাদশী দিনাখন ইয়াতে শ্ৰী শ্ৰী জগন্নাথ মন্দিৰ প্ৰাংগণত আমাৰ সাৰ্বাধিক আৰু নামতি দলে ইয়াতে নাম পৰিৱেশন কৰে। চ' আজি আকৌ আমাৰ নামতি দল ইয়াতে আবাদী গাঁৱৰ ইয়াতে গোট খাইছে। চ' আপোনালোকে আজি উপভোগ কৰিব আবাদী গাঁৱৰ নামতি দলৰ এটা নাম পৰিৱেশন। চ' চাই থাকিব, আপোনালোকক মই দেখাবলৈ চেষ্টা কৰিম ভালকৈ। রয়
সার জগত গুডারি প্রেমেরে বান্ধিলা হলির যুগে ভাইলা ¡Gracias!
হরি বলা, আরবার হরি বলা,